আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ কাৰণে। এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টছৰ যোৰা, খুবেই ধুনীয়া ডবু আমাৰ ইয়াৰ ইয়াৰ ফুলৰ ডিজাইন কম্বিনেশ্যন দেখিছে, খুবেই ধুনীয়া। আৰু এইফালে হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন, খুবেই ধুনীয়া আৰু কালাৰ কম্বিনেশ্যনো খুব ইউনিক বুলি ক'ব পাৰি। আৰু এইযোৰা ল'ব পাৰিব 9,100 rupees। এইফালে হৈছে ব্লাউজ পিচ, 9,100 rupees ল'ব পাৰিব। এইফালে হৈছে পপিটো, খুব ধুনীয়া, 9,100 rupees ল'ব পাৰিব। তাৰে আৰু এযোৰ খুব ধুনীয়া যোৰা বুলি ক'ম আৰু, এইযোৰাও চাওক, খুব ধুনীয়াকৈ ইয়াতে ডবুৱা মৰা হৈছে আৰু বিচনী ঘাই খুব ধুনীয়াকৈ কৰা হৈছে, কমপ্লিটলি ডিফাৰেণ্ট এইযোৰা। আৰু এইযোৰা স্পেচিয়েলি ফৰ পূজা ডিজাইন কৰা হৈছে, কাংকানৰ শালত, জাৰিয়ুম শালত খুব স্পেচিয়েলি ডিজাইন কৰা হৈছে এইযোৰ, খুবেই ধুনীয়া। আৰু মেখেলাখনো খুব হেভি কিন্তু ধুনীয়া যোৰা। ইয়াৰ দাম হ'ব 9,700 rupees। এইখন চাওক মেখেলাখন, 9,700 rupees এই যোৰা ল'ব পাৰিব, 9,700 rupees। ব্লাউজ পিচ চিম্পল ধুনীয়া, 9,700 rupees ল'ব পাৰিব। আৰু এইযোৰা হৈছে খুব ধুনীয়া আমাৰ গছপাত ভৰা ডিজাইন। মই আগতেও গছপাত ভৰা ডিজাইন বনাইছোঁ, টছত, হোৱাইট টছত বনাইছিলোঁ, এতিয়া এইবাৰ বনাইছোঁ মুগা। আৰু এইযোৰ হৈছে গছপাত ভৰা খুব ধুনীয়া পিয়ৰ মুগাৰ যোৰা। ইয়াতে বুটা দেখিছে নহয়, এই বুটাটো কিন্তু মুগাৰ বুটা হয়,